বন্ধু বান্ধৱীসকল, আজি 2023 চনৰ 29 জানুৱাৰী আৰু আজি দেওবাৰ, আৰু মই আজি ৰাতিপুৱা এতিয়া 6টা বাজিছে, এই 6টা বজাতে মই আহিছোঁ লখিমপুৰ ৰেল ষ্টেচনলৈ। আৰু মই কিয় আহিছোঁ সকলোখিনি আপোনালোকক ভিডিঅ' কৰি দেখুৱাই যাম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। মোৰ লগত কোন কোন আহিছে আপোনালোকক দেখুৱাই দিছোঁ, আমি 6জন আহিছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোন কিট চেনেললৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালে। আজি পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই এতিয়া ৰাতিপুৱা 6:30 বাজিছে, আজি তিনিচুকীয়ালৈ যাবলৈ আহিছোঁ। এতিয়া আহি আছোঁহি লখিমপুৰ ৰেল ষ্টেচনত। 6:30 বজাত 6:45 ট্ৰেইনখন আহিব আৰু তাতে উঠি আমি যাম তিনিচুকীয়ালৈ। তিনিচুকীয়ালৈ আমি যাবলৈ ওলাইছোঁ টিলিঙা মন্দিৰলৈ। আৰু যাওঁতে বাটত কি কি দেখিলোঁ বা মন্দিৰত গৈও সকলোখিনি আপোনালোকক ভিডিঅ' কৰি দেখুৱাম বুলি ভাবিছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। এয়া এজনী মোৰ বান্ধৱী ৰুণু দাস, আৰু তাই শিক্ষয়িত্ৰী কৰে, লগত এখেতো আহিছে, এওঁলোকৰো গ্ৰুপত আহিছে। একেলগে আমি তিনিচুকীয়ালৈ যাম। অকণমান আপোনালোকক দেখুৱাই দিলোঁ বান্ধৱীগৰাকীকো আৰু তেখেতৰ লগৰগৰাকীকো। এইখন হ'ল নাহৰলগন তিনিচুকীয়া ইণ্টাৰচিটি এক্সপ্ৰেছ। আমি এইখনতে তিনিচুকীয়ালৈ যাম, পুনৰ এইখনতে লখিমপুৰলৈ ঘূৰি আহিম। আমি আহি ট্ৰেইনত বহিলোঁহি আৰু মই ট্ৰেইনৰ ভিতৰৰ পৰিৱেশটো আপোনালোকক অকণমান দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকল নতুন ভিউৱাৰ্ছে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে, তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। আৰু যিসকলে মোৰ এই ভিডিঅ' সদায় চাই আহিছে তেখেতসকলকো মই অশেষ ধন্যবাদ জনালোঁ। এতিয়া আমি আহি আছোঁ এয়া ডিব্ৰুগড়ত। ট্ৰেইনৰ ভিতৰৰ পৰাই ওচৰতে চাহ বাগান দেখিছিলোঁ, আপোনালোককো অকণমান ভিডিঅ' কৰি দেখুৱাই দিছোঁ। প্ৰথমে আমি আহি পাম নিউ তিনিচুকীয়া ৰেল ষ্টেচন আৰু তাৰপাছত আমি পুৰণা তিনিচুকীয়া ৰেল ষ্টেচনত গৈ নামিম। তিনিচুকীয়া ৰেল ষ্টেচন পালোহি, ইয়াতে আমি নামিলোঁ। হয়, আমাৰ গাড়ী ঠিক হৈ আছে আৰু এতিয়া আমি টিলিঙা মন্দিৰলৈ যাবৰ কাৰণে গাড়ী এখন ঠিক কৰিলোঁ আৰু এতিয়া আমি আহি আছোঁ। আপোনালোকক মই দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। ৰেলৰ পৰা নামি এতিয়া আমি এখন টেম্পু ঠিক কৰি ল'লোঁ আৰু এই টেম্পুখনতে আমি এতিয়া আহি আছোঁ টিলিঙা মন্দিৰলৈ বুলি। তিনিচুকীয়াৰ পুৰণা ৰেল ষ্টেচনৰ পৰা টেম্পুত আহিলে টিলিঙা মন্দিৰলৈ 45 মিনিট লাগে আৰু আহি আহি আমি এয়া পালোহি টিলিঙা মন্দিৰ। আৰু এয়া চাওক, টিলিঙা মন্দিৰৰ বাহিৰত ইমানবোৰ টিলিঙা, চাৰিওফালে কেৱল টিলিঙাই টিলিঙা। এয়া টিলিঙা মন্দিৰলৈ সোমাই যোৱা মেইন গেটখন আৰু আমি মন্দিৰৰ ভিতৰলৈ সোমাই গ'লোঁ। মন্দিৰৰ ভিতৰলৈ সোমাই গ'লোঁ আৰু মন্দিৰৰ ভিতৰ ভাগতো টিলিঙাৰ পাহাৰ হৈ আছে, সৰু ডাঙৰ বিভিন্ন ধৰণৰ টিলিঙা। সকলো ভক্তই আহি ইয়াত টিলিঙা বান্ধেহি আৰু টিলিঙাবোৰ যেতিয়া বেছি হয় এনেদৰে পাহাৰ সদৃশ কৰি গোটাই ৰাখিছে। এই টিলিঙা মন্দিৰত সকলোৱে নিজৰ মনৰ কামনা পূৰ্ণ হ'বৰ বাবে টিলিঙা বান্ধে আৰু লগতে ইয়াত থকা খুঁটাত সকলোৱে মনৰ কামনা পূৰ্ণ হ'বলৈ ৰছী বান্ধে। মই আপোনালোকক মন্দিৰভাগ এবাৰ ভালদৰে দেখুৱাই দিবলৈ যত্ন কৰিছোঁ। এয়া মন্দিৰৰ ওপৰত ডাঙৰ ডাঙৰকৈ 4টা টিলিঙা বনাই থোৱা আছে আৰু এই মন্দিৰত শিৱ ভগৱানক পূজা কৰা হয়। প্ৰথমে আমি আহি ধূপ চাকি জ্বলোৱা ঠাইত ধূপ চাকি জ্বলাই ল'লোঁ। আজি মন্দিৰত ভক্তৰ ভিৰ বহুত বেছি আৰু ময়ো এয়া ভগৱানৰ ওচৰত আশীষ বিচাৰি টিলিঙা বান্ধিছোঁ, লগতে আপোনালোক সকলোৰে বাবে ভগৱানৰ ওচৰত মংগল কামনা কৰিছোঁ। আৰু এয়া টিলিঙা বন্ধাৰ পাছত এয়া খুঁটাত ৰছী বান্ধিছোঁ। আমি মনত যি ভাৱ লৈ এই ৰছীডাল বান্ধোঁ, মনৰ কামনা পূৰ্ণ হ'লে এই ৰছীডাল খুলি দিব লাগে বুলি কয়। সকলোখিনি হৈ যোৱাৰ পাছত এতিয়া আমি আহিলোঁ পূজাৰীৰ ওচৰলৈ। পূজাৰীৰ ওচৰত আমি নিৰ্মালি ল'বলৈ। শুনামতে এই যে গছজোপা দেখিছে,
এই গছজোপাতে আজিৰ পৰা বহুত বছৰৰ আগতেই শিৱলিংগ নিজে নিজেই ওলাই আহিছিল আৰু তেতিয়াৰ পৰাই ইয়াত পূজা পাতল কৰা হয়। এয়া এনেদৰে ভক্তই লাইন পাতিছে পূজাৰীৰ ওচৰত নিৰ্মালী ল'বলৈ আৰু আমিও তাতে নিৰ্মালী ল'লোঁ। নিৰ্মালীলৈ আমি ওলাই আহিলোঁ আৰু মন্দিৰৰ চৌপাশটো আপোনালোকক পুনৰ দেখুৱাই দিছোঁ। চাৰিওফালে ৱালত টিলিঙা বান্ধি থোৱা আছে। মন্দিৰৰ পৰা টেম্পত আহি এতিয়া আমি তিনিচুকীয়া ৰেল ষ্টেচন পালোহি আৰু এতিয়া আমি ইয়াতে পুনৰ লখিমপুৰলৈ বুলি টিকট কাটিম। এয়া আহি আছোঁ, আপোনালোকক অকণমান ভিডিঅ' কৰি দেখুৱাইছোঁ। এয়া 1:45 ট্ৰেইনখন তিনিচুকীয়াৰ পৰা আহিছে, এতিয়া আমি আহি আছোঁ আৰু আহি আহি আমি এয়া এতিয়া ডিব্ৰুগড় পাইছোঁ। এতিয়া আহি পালোহি ধেমাজি ট্ৰেইন ষ্টেচন, ইয়াতে অকণমান ৰখাইছে। এয়া আহি আছোঁ, এতিয়া আন্ধাৰেই হ'ল আৰু এতিয়া পাইছোঁহি বগীনদী ট্ৰেইন ষ্টেচন আৰু তাৰপাছতে পাওঁ আমি লখিমপুৰ। এতিয়া সময় 5:30 আমি 5:45 পাই যাম। আহি আহি আমি এতিয়া লখিমপুৰ ৰেল ষ্টেচন পাইছোঁ আৰু এতিয়া আমি নামিম। এয়া আহি আহি আমি এতিয়া লন লখিমপুৰ ৰেল ষ্টেচনত নামিলোহি। ফুৰি চাকি আহি ঘৰ পালোহি। ভিডিঅ'টো আজিলৈ ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।